নমস্কাৰ বন্ধুসকল, কোচ ৰূপম ভাই ইউটিউব চেনেলত আৰু ফেচবুকত সকলোকে স্বাগতম জনালোঁ। আৰু বন্ধুসকল, বৰ্তমান আমি আছোঁ গোৱালপাৰা জিলাৰ লক্ষীপুৰত। আমি যাওঁ মামাহঁতৰ ঘৰত আহিছোঁ। পোষ্ট কৰিছিলোঁ মোৰ মামা ঢুকুৱা, আজি 13 দিন হ'ল ন, আজি 13 দিন হ'ল, আজি মামাৰ আদ্য শ্ৰাদ্ধ আছে আজি। তো শ্ৰাদ্ধত মোৰ ফেমিলিখিনি আমি গোটেই আহিছোঁ ইয়াতে। আচলতে আমি 3 দিন আগতে আহিছোঁ মই, আৰু ইহঁতৰ আদ্য শ্ৰাদ্ধৰ কাম চলি আছে। মই অকণমান দেখাবলৈ চেষ্টা কৰিম। এইটো হৈছে মামাৰ ঘৰ। ইফালে আৰু খুবেই বতৰটো খুবেই ধুনীয়া, একদম গৰম দিছে। চব ইফালে আদ্য শ্ৰাদ্ধৰ কাম চলি আছে। কোন আহিছে আলহী? আৰু ইফালে আছে আমাৰ মাৰ বংশৰ গোটেই আলহীখিনি। অলপমান আমি চিনাকি কৰিছোঁ। ইফালে আছে আমাৰ দাদা, ইফালে আছে মামী, ইফালে আছে মামা, ইফালে আছে ভিনদেউ, গোটেই মানে মাৰ বংশৰ আলহীখিনি। ইফালে মামী, আৰু ইফালে ভিতৰত আছে ভাগিনা ভাগিনী। ইফালে চাওক, ৰামু ভাগিনা, মণিকা ভাগিনী, পিংকী ভাগিনী, গোটেই ভাগিনা ভাগিনীখিনি আছে ইয়াতে। চাওক, কৰি আছোঁ ৰ, ইফালে থাকি। হা, ইফালে কিচেনত মহিলাসকলে কাম কৰি আছে, মই অকণমান দেখুৱাবলৈ চেষ্টা কৰিম। আৰু ইফালে বাইদেউহঁত খুবেই ব্যস্ত কাম কৰাত, ল'ৰা ছোৱালী কাটি আছে না। ইফালে চাহ নিয়ে আহিছে, দে চাহ তাহ খাই লওঁ আগতে। হাই বন্ধুসকল, গুড মৰ্ণিং। এতিয়া বাজিল 6:30, ৰাতিপুৱা 6:30, আৰু আমাৰ বাবু জাষ্ট উঠিলহে মাত্ৰ, সি টোপনিৰ পৰা উঠিলে। আৰু আজি হৈছে মামাৰ মাছ প্ৰশ্য শ্ৰাদ্ধটো হৈ গ'ল। সম শ্ৰাদ্ধ হৈছিলে ৰবিবাৰে, আৰু ৰবি সম মঙল, আজি হৈছে মৎস্য প্ৰশ্য। আমাৰ ভাষাত আমি আমি হেৰি কওঁ, কি বুলি যে মাছ প্ৰশ্য বুলি কওঁ আৰু ডাইৰেক্ট মৎস্য প্ৰশ্য। তো মৎস্য প্রসাদ দিন মামার কি কি ভিতর কাম চলি আছে কিচেনত আমি দেখাবার চেষ্টা করেন। আর এইফালে কিচেনের টিমটা পুরো লেডিস, একদম লেডিস টিম। মাছ মাংস বহুত কিবাকিবি, মাছ মাছের কণীখিন কিনা পকোড়া চকোড়া বহুত কিবাকিবি বনায় আছে। এইফালে রাতেপর আরম্ভ করছে, বলক আমি আরম্ভ করো ভিডিওটো দেখাবলৈ চেষ্টা করেন। আর মই আছো বর্তমান লক্ষীপুরত, গোয়ালপাড়া জেলার লক্ষীপুর। আর এইফালে করে আছে কি রসুন আর আদা না।
বেহৰ হৰিহৰ আৰু ইফালে মামীহৰ মাহৰ ইফালে আমাৰ বাইদেউহঁত চকাই শাক কুটি আছে, চব্জি কাটি আছে, লাও বাইদেউহঁৰ আৰু বাইদেউহঁৰ পুৰা পাটানী চাজত আছে গোটেইখনে। বাইদেউহঁৰ এৰে লোকেল আৰু দেখ পুৰা পাটানী চাজত আছে একদম, বাইদেউৰ পাটানী সুন্দৰ একদম। এটা মুড়িখণ্ড বনাব আৰু এইফালে আছে কিচেনত মেইন কাম চলি আছে। এইফালে এইফালে দেখ এইফালে মাছৰ মাথা আৰু এইফালে বাইদেউ দেখ পুৰা মাছ ভাজি আছে। বাইদেউৰ এৰে লক্ষীপুৰৰে হয়, দেখ পুৰা মাছ ভাজি আছে, মাছ ফ্ৰাই কৰি আছে। আরে এইফালে আমার মেইন রাঁধুনিজনী, এইফালে আমার দেখছি এইফালে কি বসেছে, ডালি না ডালি আর এটা টমেটো চাটনি, এইফালে টমেটো চাটনি বনাইছে। আর ইমরে রান্না বড়া সব ইমরে করে আছে মহিলা টিম। আর এইফালে আছে মটন মানে পাঠার মাংস, এইফালে ভাইয়ে ধুয়ে আছে পাঠার মাংস। মা পুরা মিলি দিছে ইমার লগত, মানে মাক রাখিম ইমার গ্রুপত, করবি না ইমার গ্রুপত কাম, মাক এই গ্রুপ তিনটার লগত কাম করবা দিন। তো যে কি নহোক বন্ধুগুলান তুমি দেখাবার চেষ্টা করে লোম। আৰু ইফালে আছে মাছৰ মাথা, মাথাখিনি মুড়িখণ্ড হ'ব। আৰু ইফালে আছে মাছৰ কণী, না এইখিনি মাছৰ কণী, মাছৰ কণী ফ্ৰাই আছে। মাছৰ কণীখিনি কি হ'ব, বৰা হ'ব না পকৰা, পকৰা হ'ব। আৰু ইফালে মোটামুটি অলৰেডি বহুত, এতিয়া কি অ' এইটো মাছৰ জোল। আৰু ইফালে আছে মিট মটন টাই, ইফালে বানি আছে মাংস বঢ়িয়া। আর এখানে মাছ ফ্রাই, পানি